해내자. 네네. 버리려. 소화기 끼 한 번만 살려 들러가. 꼭 가. 꼭 넣으시네. 뭐 고르바라 가는 거 넣으시. 고르바라 가는 거. 끼 허 하네. 간 필요하지. 그만 갈 편. 끼 한 번만 살려 주세요. 소에 다리 소에 벗을 하지. 끼 끼바 고리 살리시려나? 다 지실. 좀 무슨 분이 건 봐. 뭐 하고 있어요. 다리 벗어도 할 거야. 한 다리 벗어도 반다에서 뭐 그 고려 비디오 풀어 주세요. সোয়ালি তোর কিমান বছর বয়সর পৰা ভাল পাইছিল কিমান বছৰ আছিল এই মত মোৰ এতি ছয় ছয় সাল হৈ গৈছে মোৰ ভাল পাওঁ এটা পাৰবি নে এটা খোৱা হ্যাঁ থাকিম খাই থাকিলে মই থাকিম খাই পিছত এতিয়া কি কৰিবা ল'বা নেকি তাৰ গাৰ্জেনক দিলে মই ল'লি তোমালোকৰ চিনাকিটো প্ৰথম কৰিব লাগিব মোৰ ফেচবুকৰ পৰা হৈছে ফেচবুকৰ চিনাকি হৈছে ফেচবুক কিমান বছৰ বয়সত খুলিছিল কিমান বছৰ আছে তোমাৰ ফেচবুক খোলোতে মোৰ ফেচবুক খোলা হৈছে 8 বছৰ মান হ'ল প্রথম আছে মানে মোর ছোৱালীটোৱে হোসানালে লৈ গেছে মই বেছি কিছু নাজানো মই পিছত ধরালে পুলিশে মোক উদ্ধার করে দিছে আগে এগুলো মই ভালকে নাজানো কিহর কারণে নিছিলে কিহর কারণে নিছিল তা মই তো এগুলো ভালকে নাজানো সম্পর্ক আছিল নাকি তাহার আগর সম্পর্ক কিবা আছিল নাকি এখানে মই কবা নোৱাৰো মই এনে গম পাওয়াও নাই কি সম্পর্ক চলে তোর কক লৈছিল মই ঘৰবাৰ কাৰণে লৈছিল ঘৰবাৰ কাৰণে লৈছিল কি হয় এনে কালকে লাগিল তোমাৰ গাৰ্লফ্ৰেণ্ড কিমান বছৰ ভাল পাইছিল ছয় ছয় বছৰ হৈ কি কিবা কৰি চলিছিলে না হ্যাঁ দিছিল তোমাৰ মুছলিম বুলি গম পাইছিল মই কৈছিলোঁ তাৰপাছতে ভাল পাইছিল হ্যাঁ তাৰপাছতে ভাল পাইছিল মই পিছত বঢ়িয়া ভিডিঅ' ফুটেজ দি আছে একেলগে ছোৱালী তোৰ কিমান বছৰ বয়সৰ পৰা ভাল পাইছিল কিমান বছৰ আছিল এই মত মোৰ এতি ছয় ছয় সাল হৈ গৈছে মোৰ ভাল পাওঁ এটা পাৰবি নে এটা খোৱা হ্যাঁ থাকিম খাই থাকিলে মই থাকিম খাই পিছত এতিয়া কি কৰিবা ল'বা নেকি তাৰ গাৰ্জেনক দিলে মই ল'লি তোমালোকৰ চিনাকিটো প্ৰথম কৰিব লাগিব মোৰ ফেচবুকৰ পৰা হৈছে ফেচবুকৰ চিনাকি হৈছে ফেচবুক কিমান বছৰ বয়সত খুলিছিল কিমান বছৰ আছে তোমাৰ ফেচবুক খোলোতে মোৰ ফেচবুক খোলা হৈছে 8 বছৰ মান হ'ল 8 বছৰ তুমি 8 বছৰ পঢ়ি আছে নাই মই নিজৰ ক'ত ক'ত কথা বেংগালুৰুত থাকে কেতিয়া আহিছে ইয়াত মই এক মাহ হ'ল আহিছোঁ ঘৰত আহিছোঁ এতিয়া তাই তাইৰ অবিহনে কেনেকৈ থাকা তাই নহ'লে কেনেকৈ থাকা তুমি কিমান বছৰ ভাল পোৱা মই কি কৰিম তাৰ মাইকী নিদিছে মোৰ আৰু ফ্ৰেছ তুমি ল'বাই নেকি তাইক দিলে মই ল'লে বহুত ভাল পোৱা নেকি অঁ বহুত ভাল পোৱা কি কোৱা প্ৰথম আছিল মানে মোৰ ছোৱালীটোৱে হোচাঙালিয়ে লৈ গৈছে মই বেছি কিছু নাজানো মই পিছত ধরালে পুলিশে মোক উদ্ধার করে দিছে আগে এগুলো মই ভালকে নাজানো কিহর কারণে নিছিলে কিহর কারণে নিছিল তা মই তো এগুলো ভালকে নাজানো সম্পর্ক আছিল নাকি তাহার আগর সম্পর্ক কিবা আছিল নাকি মই কবা নোৱাৰো মই এনে গম পাওয়াও নাই